রন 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 আলু রন কম্পন ঘনঘোর গর্জন অস্ত্রর ঝনঝন সীমান্তে প্রান্তে শত্রু যে অগণন অসমীয়া জীৱনৰ সন্ধিক্ষণ চাৰিওকাষেদি বেৰি অসম আহিলে ঘেৰি আৰু যে নহহে ধেৰি বজা অসমীয়া শৰাই ঘটীয়া বজা বজা ৰণভেৰী অসমীয়া হুঁচিয়াৰ শত্ৰু পালেহি দুৰ্নিবাৰ যুদ্ধ মাথোন যুদ্ধ যুদ্ধ নহলে নহব ৰুদ্ধ আজি অসমী যে অৱৰুদ্ধ যুদ্ধহে মাথোন লাগিব যুদ্ধ হাৰিও যুদ্ধ জিনিও যুদ্ধ যুদ্ধ মাথোন যুদ্ধ অসমৰ বিহুতলী পথাৰৰ সোণকলি শেৱালি তগৰ ফুল ফুলি থকা পদূলি গছকি খচকি হেৰ উৰুৱালে ধূলি দেশ ৰাখিবলৈ তই বিচাৰি সঁজুলি আন নবলাচিতৰ তৰোৱাল জয় ফুট পিন্ধি তই লহেৰৌ জ্বলাই শুভ্ৰ কপাল চহৰৰ নগৰৰ মাটি বাৰী অসমৰ গাঁও ভূঁই যত হাত বাট সকলো শৰাই ঘাট শৰাই ঘটীয়া দলে সদল বলে শুদ্ধ চিত লৈ আগবাঢ়ি গলে হব তোৰ জয় নাই নাই ভয় অশুদ্ধ মনৰ কৰ্ম যে বিফল সুশুদ্ধ ইচ্ছাৰ সৰ্বজয়ী বল জীৱনৰ যুদ্ধ হব সম্ফল হস্তম যুঁজাৰু দল তই অসমীয়া শৰাই ঘটীয়া তই যে অগ্নিবীৰ্য জ্বলি উঠ নৱসূৰ্য দেশ যায় জ্বলি ঘৰ যায় হলি চোতালত দিলে শত্ৰুৱে ভৰি এতিয়াও জানো তোৰ বুকুখন যোৱা নাই দেই পুৰি কৰ সোনকালে ফালি মোহ জাল ওলা ওলা তই নুদুখি কপাল হীনতাতকৈ মৃত্যু ভাল অসমীয়া হুঁচিয়াৰ শত্ৰু যদিও দুৰ্নিবাৰ হৈ যাব চাৰখাৰ ভাষাত শত্ৰু দেশত শত্ৰু কলা সাহিত্যত সংগীত শিল্পত সোমাল শত্ৰু তোৰ ভিতৰত শত্ৰু আহিছে বেয়া বতৰত মণিকূট গৈ পোৱাৰ আগতে সমূলে নিপাত কৰ আপোন ঘৰ ৰাখিবলৈ তই কালৰ মূৰ্তিধৰ কঠোৰ প্ৰতিজ্ঞা কৰ অস্ত্ৰ শস্ত্ৰ ধৰ ক্ষেত্ৰে ক্ষেত্ৰে ৰণসাজ পিন্ধি নিজৰ কৰ্তব্য কৰ ক্ষেত্ৰে ক্ষেত্ৰে ৰণসাজ পিন্ধি নিজৰ কৰ্তব্য কৰ